প্রথম প্রথমতে এই দাদাহঁতে রিকুয়েস্টে কৈছে আপুনি নামি আহক, আমি বাসখন সাইড কৰক, নামি আহক সাইড কৰক। যেতিয়া পিকআপটো ললে বাসখনত, তেতিয়া আমি গম পালোঁ কি ইনটেনশ্যনটো রাইট নহয়। আৰু যে মানুহকেইটা বাছত লাগি থকা অৱস্থাত গাড়ীখন যে চলাই নিলে, তাত মানে আমি পুৰা গম পাই গ'লোঁ। অফকোর্স ড্রাইভারজনে ভয় খাব পাৰে বা কি খাব পাৰে, ডিফাৰেণ্ট কথা। আৰু যোন আছিলে টিচাৰ্ছো আছিলে, এখন বাছত যদি দুজনকে টিচাৰ আছে, আৰু টিচাৰে গমো নাপায় কি ৰয়েল গৈ পেলাই কেছটো কৰিছে বুলি, আহি পেলাই মোক ৰিকুৱেষ্ট কৰে বাছখন যাব দিয়ক, দিছ ইজ নট ছ'চিয়েল, দিছ ইজ নট ৰাইট। মানে আপুনি মই কৈছোঁ আমি বুজি পাইছোঁ বাছখন যাব দিম, বাট আপোনালোকৰ মানুহটো আহক, অ' আমাৰ বাছে মাৰিলে নেকি, এইটো ৰিয়েকশ্যন আমি ল'ব নোৱাৰোঁ। মানে চকু আকৌ যে ডেড বডি যায় পৰি, এইটো ৰিয়েকশ্যন আমি ল'ব নোৱাৰোঁ খুব বেছি দুই ছেকেণ্ডৰ কাৰণে, কিয়কি এই দাদাহঁত সন্মুখত গুচি গৈছিলে বাছখন ৰখা ৰখা বুলি কৈ পেলাই। আমি যে আৰু চাৰিটামান মানুহ পাই গ'লোঁগৈ, গাড়ীখনে পিক আপ লৈ ল'লে। মই লিটাৰেলি মই এইখিনিৰ পৰা কমে সেই ৱাইনৰ জুচলৈকে মই বাছত হুঁচৰি যোৱাৰ নিচিনা হৈছে। তাৰপৰা বাছখন যে দৌৰিলোঁ, ছাইডৰ পৰা মই গাড়ী নম্বৰটো ল'ব পাৰিলোঁ, AS01PC7411, আৰু বাছ নম্বৰ হ'ল 15। আমি ধৰি থকা বাছখনৰ নাম আছিলে 16 নম্বৰ, আৰু তাৰ আগৰ বাছখন আছিলে 15 নম্বৰ। প্ৰথমতে এই দাদাহঁতে ৰিকুৱেষ্টে কৈছে আপুনি নামি আহক, আমি বাছখন ছাইড কৰক, নামি আহক ছাইড কৰক। যেতিয়া পিকআপটো ল'লে বাছখনত, তেতিয়া আমি গম পালোঁ কি ইনটেনশ্যনটো ৰাইট নহয়। আৰু যে মানুহকেইটা বাছত লাগি থকা অৱস্থাত গাড়ীখন যে চলাই নিলে, তাত মানে আমি পুৰা গম পাই গ'লোঁ। অফকোর্স ড্ৰাইভাৰজনে ভয় খাব পাৰে বা কি খাব পাৰে, ডিফাৰেণ্ট কথা। আৰু ষ্টুডেণ্ট আছিলে, টিচাৰ্ছো আছিলে, এখন বাছত যদি দুজনকে টিচাৰ আছে, আৰু টিচাৰে গমো নাপায় কি ৰয়েল গৈ পেলাই কেছটো কৰিছে বুলি, আহি পেলাই মোক ৰিকুৱেষ্ট কৰে বাছখন যাব দিয়ক, দিছ ইজ নট ছ'চিয়েল, দিছ ইজ নট ৰাইট। মানে আপুনি মই কৈছোঁ আমি বুজি পাইছোঁ বাছখন যাব দিম, বাট আপোনালোকৰ মানুহটো আহক, অ' আমাৰ বাছে মাৰিলে নেকি, এইটো ৰিয়েকশ্যন আমি ল'ব নোৱাৰোঁ। মানে চকু আকৌ যে ডেড বডি যায় পৰি, এইটো ৰিয়েকশ্যন আমি ল'ব নোৱাৰোঁ খুব বেছি দুই ছেকেণ্ডৰ কাৰণে, কিয়কি এই দাদাহঁত সন্মুখত গুচি গৈছিলে বাছখন ৰখা ৰখা বুলি কৈ পেলাই। আমি যে আৰু চাৰিটামান মানুহ পাই গ'লোঁগৈ, গাড়ীখনে পিক আপ লৈ ল'লে। মই লিটাৰেলি মই এইখিনিৰ পৰা কমে সেই ৱাইনৰ জুচলৈকে মই বাছত হুঁচৰি যোৱাৰ নিচিনা হৈছে। তাৰপৰা বাছখন যে দৌৰিলোঁ, ছাইডৰ পৰা মই গাড়ী নম্বৰটো ল'ব পাৰিলোঁ, AS01PC7411, আৰু বাছ নম্বৰ হ'ল 15। আমি ধৰি থকা বাছখনৰ নাম আছিলে 16 নম্বৰ, আৰু তাৰ আগৰ বাছখন আছিলে 15 নম্বৰ।